হয় আমি এটি পথৰ দৃশ্য দেখুৱাম। আচলতে এইটো পথ নে পথাৰ, এতিয়া বৰ্তমান শাওন মাহ আৰু এই শাওন মাহৰ পথাৰ বুলি ভাবিব। এই পথাৰৰ যিটো দৃশ্য, পথ নে পথাৰ আপোনালোকে অনুমান কৰিব পাৰিব। আচলতে তিয় সমষ্টিৰ অন্তৰ্গত চেনিজানৰ এটি পথ, যিটো যোগীবেতা সংযোগী পথ, আৰু এই পথটো আছিলে স্বাধীনতাৰ 75 বছৰ হৈ যোৱাৰ পিছতো এনেধৰণে অৱহেলিত এইসকল ৰাইজ প্ৰতি বছৰে ভোট দিয়ে, প্ৰতি বছৰে জনপ্ৰতিনিধিক ভোট দিয়ে আৰু আশ্বাস দিয়ে যে পথটো পকী কৰিম। আৰু আজি দেখিছে যে আমি সংবাদ মাধ্যমৰ ব্যক্তিসকলে গাড়ী আচলতে ইমান দূৰত এৰি থৈ আহিব লাগিছে দেখিছে, আৰু গতিকে এই অঞ্চলৰ লোক আচলতে কেনেধৰণে যাতায়াত কৰিবলগীয়া হৈছে এই দৃশ্য দেখাৰ পৰা আচলতে সকলোৱে অনুমান কৰিব পাৰিব। এই সমষ্টিৰ যি বিধায়িকা বৰ্তমানৰ অগ্ৰবদলৰ বা মিত্ৰজোঁট বিধায়িকা ৰেণুপমা ৰাজখোৱাই নিৰ্বাচনৰ পূৰ্বে প্ৰতিশ্ৰুতি দিছিলে যে পথটো পকীকৰণ কৰিব, কিন্তু আজি পৰ্যন্ত এইসকলকে এইটো আচলতে জীয়াটো ভুগিবলগীয়া হৈছে। আৰু এইসকল গাঁৱৰ ৰাইজ আচলতে দেখিছে একত্ৰিত হৈছে সংবাদ মাধ্যমৰ আগত, তেখেতলোকে খুব প্ৰকাশ কৰিব বিচাৰিছে আগত কি ক'ব, যিহেতু আপোনালোকৰ ৰাস্তা যিটো দেখিছোঁ আমি এতিয়া আহিব পৰা নাই, আধাতে গাড়ী এৰি থৈ আহিবলগীয়া হৈছে, কিমান দিনৰ পৰা এনেধৰণে আছে মানে এতিয়া আমাৰ বয়সৰ চাই মানে যিমান দিন হ'ব লাগে সিমান দিন হৈছে। মোৰতো এতিয়া বিয়া সময় 60 বছৰ হৈ গ'ল, 60 বছৰ ওপৰৰ পৰাই মোৰ জন্ম হৈ ইয়াত, মই এই জন্মৰ পৰাই এই বাটটো এনেকৈ হৈছোঁ। আৰু এনেকৈ আমাৰ ল'ৰা ছোৱালী বা দিনৰ পৰা আমি চৰকাৰক জনাই আছোঁ, কিন্তু চৰকাৰ হ'ব হ'ব বুলি কয় নহয়। বিধায়িকাক বিধায়িকা এদিনো আমাৰ ইয়াত দেখাই দিয়া নাই, বিধায়িকা ঘৰত আমাৰ কাগজো অফিচত দিয়া আছে। ৰেণুপমা ৰাজখোৱা নাহে, হ'ব ৰাস্তা এনেকৈ বুলি কয়, ৰাস্তাটো হ'ব বুলি কয় নাহে, অন্য ৰাস্তালৈ গুচি যায়, আমাৰ ৰাস্তাটো এৰি দিয়ে। হয়, স্বাধীনতাৰ 75 বছৰৰ পাছত আচলতে যি অমৃত মহোৎসৱ এতিয়া উদযাপন কৰি থকা হৈছে, এই অমৃত মহোৎসৱৰ প্ৰাক্ষণত আচলতে এইদৰে জীয়াটো ভুগিবলগীয়া হৈছে এইসকল লোক। আচলতে অসমৰ এটি অৱহেলিত সমষ্টি বুলি ক'ব লাগিব, তিয়ক সমষ্টি, বৰ্তমানৰ তিয়ক সমষ্টি। আৰু এই তিয়ক সমষ্টিত আচলতে পথৰ অৱস্থা এয়া, আচলতে তিয়ক সমষ্টিত কিমান উন্নয়ন হৈছে এই ছবি দেখিলে সকলোৱে জ্ঞাত হ'ব। যথেষ্ট ৰাইজ গোট খাইছে, তেখেতলোকে আচলতে চৰকাৰক চৰকাৰৰ বিৰুদ্ধে আচলতে গুজৰি গুমৰি দিছে। কি ক'ব, এতিয়া কি ক'ব, ৰাস্তা পদূলি এনেকুৱা, ৰাস্তাটো লাগে আৰু আমাক, আৰু অইনটো একো নাই, ৰাস্তা ৰাস্তাটোহে দৰকাৰ আমাক। হাই হাই দিছে, গোটেই হুলস্থুল হৈছে ৰাস্তাৰ কাৰণে। হ'ব, আমি কি ক'ম আৰু, সদায় এনেকৈ আছে, ৰাস্তাটো আমাক লাগে, বিশেষকৈ দলৰ কথা বুলি নাই, ৰাস্তাটো লাগে আমাক। হয়, আচলতে এইসকল ৰাইজে আচলতে ক্ষোভিত হৈছে, বিধায়িকাৰ এগেইনষ্টত আচলতে এতিয়া প্ৰতিবাদ কৰিছে, এই অতি অনতি পলমে যাতে এই ৰাস্তাটো আচলতে পকীকৰণ কৰি দিয়ে বা যাতায়াতৰ সুচল কৰি দিয়ে, এইটো আচলতে বৃহত্তৰ অঞ্চলৰ লোক যাতায়াত হয়। আচলতে দেখিছে যে আমি প্ৰকৃত যি বোকাস্থানলৈ যাব পৰা নাই, আঁতৰৰ পৰাই আচলতে সংবাদ মাধ্যমৰ ব্যক্তিয়ে এইদৰে নিউজ কৰিবলগীয়া হৈছে। আমি তিয়ক সমষ্টিৰ বিধায়িকালৈ অনুৰোধ জনাইছোঁ যাতে চেনিজানৰ এইসকল লোকৰ যাতায়াতৰ বাবে এই ৰাস্তাটো অতি অনতি পলমে সুচল কৰি দিয়ে।